উত্তৰী দৃশ্যাংশ আপোনালোকে দেখা পাই আছে, আমাৰ বিজিত এই দৃশ্যাংশ আপোনালোকে দেখা পাই আছে। এজন ব্যক্তিয়ে মুণ্ডন কৰিছে, নিজৰ চুলি খুৰাইছে। গুৱাহাটীত এই মুণ্ডন কৰাৰ কাৰণ হ'ল নিজৰ চাকৰি তেওঁ বিচাৰিছে। নিজৰ চাকৰি ঘূৰাই দিয়াৰ দাবীত গুৱাহাটীত এজন ব্যক্তিৰ মুণ্ডন কিহৰ বাবে কৰিছে প্ৰথমে ফুল প্লেটত আপোনালোকক জনাই লৈছোঁ। চাকৰি ঘূৰাই দিয়াৰ দাবীৰে মুণ্ডন কাৰ্যসূচী গুৱাহাটীত। অসম মীন উন্নয়ন নিগমৰ চাকৰিৰ পৰা বঞ্চিত কৰ্মচাৰীৰ মুণ্ডন। ২০১৭ চনৰ পৰা চাকৰি বঞ্চিত হৈ আছে কৰ্মচাৰীসকল, এয়া অভিযোগ উত্থাপন কৰা হৈছে। ২২জন কৰ্মচাৰীয়ে চৰকাৰৰ বিৰুদ্ধে মুণ্ডন কাৰ্যসূচী সাব্যস্ত কৰিলে। সচলত কৰ্মচাৰীৰ মুণ্ডন কাৰ্যসূচী দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে এই মুহূৰ্তত। ২২জন কৰ্মচাৰী নিজৰ চাকৰি ঘূৰাই পোৱাৰ দাবীত এনেধৰণে মুণ্ডন, নিজৰ চুলি ঘূৰাই প্ৰতিবাদ সাব্যস্ত কৰিলে চৰকাৰৰ বিৰুদ্ধে, আৰু এই মুণ্ডন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে নিজৰ চাকৰি ঘূৰাই পোৱাৰ দাবীত। কি ক'লে ব্যক্তিজনে? আমাৰ হাতত মন্তব্যও আছে, মন্তব্য আগবঢ়াওক। আমাৰ মূল দাবী, আমাৰ আগৰ চাকৰি ঘূৰাই দিব লাগে, আমাৰ পৰিয়াল চলিবলৈ আমাক সুৰক্ষা দিব লাগে পৰিয়ালক। আমাৰ চলিবলৈ অসুবিধা হৈ গৈছে, আমাৰ বয়স নাই, আমি বেলেগ চাকৰি কৰিব নোৱাৰোঁ, বয়স আমি নোকোলাই। গতিকে আজি দুখৰ বিষয়ে আমি মুণ্ডন কৰিবলগীয়া হৈছে। গতিকে সেইটো কাৰণে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি অসমত 1,00,000 চাকৰি দিবলৈ সংস্থাপন দিছে, কিন্তু আমি সংস্থাপন পায়ো আমি এতিয়া সংস্থাপন হেৰাবলগীয়া হৈছে, আমি নিবনুৱা হ'বলগীয়া হৈছে, আমি ভিকাৰী হ'বলগীয়া হৈছে। গতিকে আজি আমি সেইকাৰণে মুণ্ডন কৰিবলৈ বাধ্য হৈছোঁ। আপোনালোকক আজি আমি অৰ্ডাৰ লোৱা হৈছিল কমিশ্যনাৰ অফিচৰ পৰা, কিন্তু আমাক পুলিচে বাধা দিয়াৰ কাৰণে আমি ইয়াত কৰিবলগীয়া বাধ্য হৈছোঁ। তাত পুলিচে বাধা দিছে, তাৰপৰা কৰিব নিদিয়ে, কৰিব নিদিয়াৰ কাৰণে আমি ইয়াত